নমস্কার আবেলি খবৰলৈ স্বাগতম ষ্টুডিঅত মা পাপৰি আৰু প্ৰথমটো খবৰ ধুবুৰী ফকিৰগঞ্জত বানৰ সংহাৰী ৰূপ মানে উটুৱাই নিলে ফকিৰগঞ্জৰ নামা সেৰছো দলং ফকিৰগঞ্জ বাকী ৰাইজৰ একমাত্ৰ যোগাযোগৰ মাধ্যম এই দলংখন বৃহৎ সমস্যাৰ সন্মুখীন হৈছে এতিয়া অঞ্চলটোৰ ৰাইজ শীঘ্ৰে যাতায়াতৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনক দাবী জনোৱা হৈছে আমি পুনৰ কৈছো যে ধুবুৰী ফকিৰগঞ্জত বানে লৈছে সংহাৰী ৰূপ ঠাই ঠাই এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বানে উটুৱাই নিলে ফকিৰগঞ্জৰ নামা সেৰছো দলং ফকিৰগঞ্জ বাকী ৰাইজৰ একমাত্ৰ যোগাযোগৰ মাধ্যম হৈছে এই দলংখন আমি দলংখনৰ কিছু দৃশ্যাংশ দেখুৱাইছো বৃহৎ সমস্যাৰ সন্মুখীন এতিয়া অঞ্চলটোৰ ৰাইজ শীঘ্ৰে যাতায়াতৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনক দাবী জনোৱা হৈছে দলংখন ভাঙি পৰিছে উঠি গৈছে বানে উটুৱাই নিছে ফকিৰগঞ্জৰ এই নামা সেৰছো নামৰ দলংখন আৰু ফকিৰগঞ্জ বাকী ৰাইজৰ একমাত্ৰ যোগাযোগৰ মাধ্যম এই দলংখন কেমেৰা সন্মুখত কেনেধৰণে উঠি গৈছে কেনেধৰণে ভাঙি উঠি গৈছে এই দলংখন আমি দেখুৱাইছোঁ এতিয়া বৃহৎ সমস্যাৰ সন্মুখীন হ'ব লাগিব অঞ্চলবাসী পুৱাৰ ভাগৰ পৰা যিহেতু আমি দেখাই গৈছিলোঁ যে কেনেধৰণে এতিয়া বান পৰিস্থিতি বৃদ্ধি পাবলৈ ধৰিছে ক্ৰমান্বয়ে বৃদ্ধি পাইছে জলস্তৰ বৃদ্ধি পাইছে আৰু ঠিক তেনেধৰণে খবৰ আহি পৰিছে ধুবুৰী ফকিৰগঞ্জত বানে সংহাৰী ৰূপ ধাৰণ কৰিছে যিহেতু ধুবুৰী বিভিন্ন প্ৰান্তত বানে সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু বানপীড়িত ৰাইজৰ দুৰ্দশাৰ ছবি আমি পুৱাৰ ভাগতো দেখুৱাইছিলোঁ আৰু এই মুহূৰ্তৰ যি খবৰ সেয়া হৈছে প্ৰতি মুহূৰ্তত যিহেতু জলস্তৰ বৃদ্ধি পাইছে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে তাৰ মাজতে ফকিৰগঞ্জবাসী ৰাইজৰ একমাত্ৰ যোগাযোগৰ মাধ্যম এই দলংখন ভাঙি এনেধৰণে উঠি গৈছে আৰু গোলাঘাট জিলা কাৰাগাৰত কৰোণা আতংক জিলা কাৰাগাৰত 30 জনৰ দেহত কভিড পজিটিভ পোৱা গৈছে 30 গৰাকীৰ ভিতৰত 24 গৰাকী কয়দী কৰোণাত আক্ৰান্ত হৈছে 6 গৰাকী জেল কৰ্মচাৰী কৰোণাত আক্ৰান্ত হৈছে আজি চলোৱা ৰেপিড টেষ্টত পোহৰলৈ আহিছে এই ফলাফল কাৰাগাৰত 49 জনৰ স্বাব পৰীক্ষা কৰিছিল স্বাস্থ্য বিভাগে জিলা কৰ্তৃপক্ষৰ হেমাহিৰ বাবে কয়দীৰ মাজত গণসংক্ৰমণ কাৰাগাৰৰ ভিতৰতে অস্থায়ী কভিড চিকিৎসালয় নিৰ্মাণ কৰা হৈছে কাৰাগাৰত সুকীয়াকৈ কভিড চিকিৎসালয় নিৰ্মাণ কৰা হৈছে চিকিৎসালয়ত চিকিৎসকৰ উপৰিও নিয়োজিত হৈছে নাৰ্ছ স্বাস্থ্যকৰ্মী উপায়ুক্ত বিভাষ চন্দ্ৰ মোদীয়ে জানিবলৈ দিছে এই কথা জিলা কাৰাগাৰত উপস্থিত দণ্ডাধীশ আৰু জিলা স্বাস্থ্য বিভাগৰ লোক আমি পুনৰ কৈছোঁ যে গোলাঘাটত যিহেতু গণসংক্ৰমণৰ আশংকা কৰা হৈছে গোলাঘাটত গণসংক্ৰমণৰ আশংকা কৰা হৈছে আৰু এইবাবেই আশংকা কৰা হৈছে গোলাঘাট জিলা কাৰাগাৰত কাৰণ কৰোণাতংক বিৰাজ কৰিছে জিলা কাৰাগাৰত 30 জনকৈ লোকৰ দেহত কভিড পজিটিভ পোৱা গৈছে 30 গৰাকীৰ ভিতৰত 24 গৰাকী কয়দী কৰোণাত আক্ৰান্ত হৈছে 6 গৰাকী জেল কৰ্মচাৰী আক্ৰান্ত হৈছে আজি চলোৱা ৰেপিড টেষ্টত এই তথ্য বা এই ফলাফল পোহৰলৈ আহিছে 49 জনৰ স্বাব পৰীক্ষা কৰিছিল স্বাস্থ্য বিভাগে আৰু জিলা কৰ্তৃপক্ষৰ হেমাহিৰ বাবে কয়দীৰ মাজত গণসংক্ৰমণ কাৰাগাৰৰ ভিতৰতে অস্থায়ী কভিড চিকিৎসালয় নিৰ্মাণ কৰা হৈছে কাৰাগাৰত সুকীয়াকৈ কভিড চিকিৎসালয় নিৰ্মাণ কৰা হৈছে চিকিৎসালয়ত চিকিৎসকৰ উপৰিও নিয়োজিত নাৰ্ছ আৰু স্বাস্থ্যকৰ্মী উপায়ুক্ত বিভাষ চন্দ্ৰ মোদীয়ে জানিবলৈ দিছে এই কথা জিলা কাৰাগাৰত উপস্থিত দণ্ডাধীশ আৰু জিলা স্বাস্থ্য বিভাগৰ লোক ব্ৰেকিং নিউজ মুকলি আকাশৰ তললৈ ওলাল মানস কোঁৱৰ সোমবাৰে এছএমএছএছৰ মানস কোঁৱৰে লাভ কৰিছিল জামিন দুৰ্জন দাসে সাংবাদিকক দিয়া পত্ৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সত্য প্ৰমাণ কৰিছে মানস কোঁৱৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ল'ৰা ৰজা আখ্যা দিছে কোঁৱৰে কা আন্দোলনত পুনৰ আৰম্ভ হোৱাৰ হুংকাৰ দিছে কৃষক নেতাগৰাকীয়ে পুনৰ জনাইছোঁ মুকলি আকাশৰ তললৈ আহি পুনৰ কা আন্দোলন পুনৰ হোৱাৰ হুংকাৰ দিছে মানস কোঁৱৰে সোমবাৰে যিহেতু এছএমএছএছৰ মানস কোঁৱৰে জামিন লাভ কৰিছে দুদুল দাসে সাংবাদিকক এখন পত্ৰ দিছিল যিখন পত্ৰ ইতিমধ্যে তোলপাৰ লগাইছে আৰু কেন্দ্ৰীয় কাৰাগাৰৰ বিষয়ে সবিস্তাৰে লিখা আছিল সেই পত্ৰখনত আৰু সাংবাদিকৰ সন্মুখত পেলাই থৈ যোৱা হৈছিল তাৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু লগতে কৈছে যে যি কথা এই পত্ৰখনত লিখা আছে সেয়া সত্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ল'ৰা ৰজা আখ্যা দিছে কোঁৱৰে আৰু কা আন্দোলন পুনৰ আৰম্ভ হোৱাৰ হুংকাৰ দিছে কৃষক নেতাগৰাকী বোকাখাটত বানত পৰি এজনৰ মৃত্যু বোকাখাটৰ কান্ধুলিমাৰী খেৰিয়া বস্তিত এই ঘটনা সংঘটিত হৈছে নিহত ব্যক্তিজনৰ নাম হৈছে বাবু খেৰিয়া দেওবাৰৰ পৰা নিৰুদ্দেশ হৈ আছিল ব্যক্তিগৰাকী গাঁওখনৰ এটা ফিচাৰী পাৰত ব্যক্তিজনৰ মৃতদেহ উদ্ধাৰ হৈছে পুনৰ এবাৰ আমি জনাওঁ এই মুহূৰ্তত যে বোকাখাটত বানত পৰি এজন লোকৰ মৃত্যু হৈছে বোকাখাটৰ কান্ধুলিমাৰী খেৰিয়া বস্তিত এই ঘটনা সংঘটিত হৈছে নিহত ব্যক্তিজনৰ নাম হৈছে বাবু খেৰিয়া দেওবাৰৰ পৰা নিৰুদ্দেশ হৈ আছিল ব্যক্তিগৰাকী গাঁওখনৰ এটা ফিচাৰী পাৰত ব্যক্তিজনৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু যি ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে তেজপুৰত অখিল